পলাই থাকে। আমি সদায় খা পাই আছোঁ। সেইদিনো এটা পালোঁ যে আমাৰ মুখৰ গন্ধ বোলা এনেকুৱা মানে এটা ই ওলাইছিল নিউজত, মানে এনেই কি ক'ম আৰু মানুহৰ কথা আৰু মিডিয়াবিলাকৰ কি ক'ম আমো। তো চাওক, সেইদিনা মই 24 তাৰিখত, যোৱা 24 তাৰিখত এটা ঘটনা যে মুছলিম আলী প্ৰডাকশ্যন, সেইটো তেজপুৰ হয়, আৰু তেওঁ নতুন চেনেল মানে সেইদিনাই মানে মোৰ ভিডিঅ'টো আপডেট কৰিছে, মানে প্ৰথম সেইটো আপডেট চেনেল খুলি মোৰ ভিডিঅ'টো আপডেট কৰিছে। মই সেইটো তাৰ আমি ভেৰিফাই বা চালোঁ যিখিনি, তো গতিকে মই বোলে মৃত্যু হৈছে এনেকুৱা অপপ্ৰচাৰ চলাইছে। মই তাৰ কাৰণে আইনগত ব্যৱস্থা আমি ইতিমধ্যে সাজু হৈছোঁ, আইনগত ব্যৱস্থা লৈ আছোঁ। গতিকে তেওঁক এনেকুৱা অপপ্ৰচাৰ চলাব নালাগিছিল। সকলোৱে গম পাইছে যে মই চুকুলি মোক সদায় ফোন কৰি আছে বা মোক ঘৰৰ পৰা ফোন কৰি বহুত টেনশ্যনত পেলাই দিছিল। ঘৰৰ মানুহ বহুত টেনশ্যনত আছিল, মই কেতিয়াবা তেওঁ ব্যস্ত থাকোঁ, ফোন ৰিচিভ কৰিব পৰা নাছিলোঁ। তেতিয়াৰ পৰা মানে ঘৰতে এনেকুৱা বহুত টেনশ্যনত মানে কান্দা কাটি মানে কিবা হুলস্থুল পৰিচিত হৈছিল। পিছতে মই যেতিয়া গম পালোঁ, পোৱাৰ পিছত মই ঘৰতে এনেকৈ ক'লোঁ, নহয় মই জীয়াই আছোঁ, এনেকৈ কৰিব নালাগে, এইটো ভুৱা নিউজ ওলাইছে, গতিকে এইটো আপোনালোকে বিশ্বাস নকৰিব, আৰু মানুহটো মই জীয়াই আছোঁ, গতিকে মই তাৰ কাৰণে ব্যৱস্থা লৈ আছোঁ। সেইটো বোলে কেঞ্চাৰ ৰোগ, মোৰতো কোনো ডক্টৰৰ কোনো ধৰণৰ ৰোগ বুলি মোক ধৰিব পৰা নাই, কাৰণ ডক্টৰ চাৰ্টিফিকেট মোৰ হাতত আছে। মই এতিয়া ৱৰ্ল্ড বডি মই চেক কৰি থাকোঁ, মোৰ এইটো আমি আপোনাৰ এই চেনেলৰ জৰিয়তে মই সম্পূৰ্ণ আমাৰ ডিটেইলছ আমি দেখুৱাব পাৰিম। ডাক্তৰৰ আমাৰ ই আছে, ৱৰ্ল্ড চেকআপ আছে, গতিকে আমাৰ কোনো ধৰণৰ বেমাৰ ক্ষেত্ৰত নাই। কিন্তু মই অলপ খিনাই গৈছোঁ, এইখিনিয়েহে মোৰ প্ৰব্লেম, বাকী কোনো ফেক্টৰ নাই বা আমাৰ কোনো ধৰণৰ বেমাৰ আজাৰ কোনো নাই। আল্লাহ ৰহমতে আমাক সুস্থ ৰাখিছে। মই গছ দিবলৈ সাজু আছোঁ। এনে মিছা প্ৰচাৰ চলাব, আজি এজনে চলাব কালি এজনে চলাব, এনেকুৱাতো সম্ভৱ নহয়। গতিকে এনেকুৱা অপচাৰৰ কাৰণে ব্যৱস্থাটো ল'বই লাগিব, কাৰণ এজন মানুহৰ টেনশ্যন এপ্লাই দিয়ে, কাৰণ এটা ঘটনা যদি হঠাৎকৈ হৈ যায় না, ৰাইজক এতিয়া ৰাইজৰ টেনশ্যন পেলাই দিছে কাৰণেহে টেনশ্যন, এইটো চেনেলৰ কাৰণেহে ৰাইজৰ টেনশ্যন পৰিছে, নহয় ইমান চুগলী মৰমৰ মানুহ না, ৰাইজকো টেনশ্যন কৰিব নালাগে। মই জীয়াই আছোঁ, যাতে মই সেইকাৰণে ৰাইজৰ মাজত বাৰ্তা দিব বিচাৰিছোঁ যে মই জীয়াই আছোঁ কাৰণে, কাৰণ সকলোৱে গম পাইছে চুগলী মৃত্যু বুলি এটা, গতিকে মই জীয়াই আছোঁ আপোনাৰ দুৱা আশীৰ্বাদত। আৰু আৰু এনেকুৱা এটা কথা কৈছে নহয়, ৰাকে আল্লাহ মাৰে কণে, এনেকুৱা এটা কথাত আছে নহয়, তে জীয়াই ৰখা মালিক হ'ল উফুৰ আল্লাহ। জীয়াই উফুৰ আল্লাহ আমাক শান্তিত আৰু সুস্থভাৱে আমাক জীয়াই ৰাখি আছে, গতিকে আমি সুস্থ আছোঁ, কোনো ধৰণৰ বেমাৰ আজাৰ নাই। আল্লাহ দিলে আমি শান্তিৰ মাজত আছোঁ, যাতে কোনো আপোনালোকে এইবিলাক লৈ টেনশ্যন কৰিব নালাগে। এইখিনি